বন্ধুসকল আপোনালোকে চাইছে ইডুকেট' প্লাছ আজিৰ ভিডিঅ'টোৰ জৰিয়তে এটি গুৰুত্বপূৰ্ণ নটিফিকেশ্যন দেখুৱাব বিচাৰিম যিটো আহিছে ডি ডাব্লিউ ইউৰ ফালৰ পৰা ডি ডাবল ইউ ইতিমধ্যে এল পি আৰু ইউ পিৰ বাবে যি ৰিক্ৰুইটমেণ্ট প্ৰচেছ চালু কৰিছিলে বা স্পেচিয়েল ড্ৰাইভত যিটো ৰিক্ৰুইটমেণ্ট কৰিলে সেই ৰিক্ৰুইটমেণ্ট সন্দৰ্ভত আহিছে এটি গুৰুত্বপূৰ্ণ ন'টিছ এইটো ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম প্ৰথমৰ পৰা শেষলৈ ভিডিঅ'টো চাই যাব আৰু চেনেলটোত নতুনকৈ আহিলে নিশ্চয় ছাবস্ক্ৰাইব কৰি আহিব তো আহক আজি মোৰ বিষয়টোলৈ ত' বন্ধুসকল চাওক আজিৰ ভিডিঅ'টোত একৈছ ন দুহেজাৰ একৈছত কাহিলীপাৰা গুৱাহাটী অৰ্থাৎ দীৰাবলীৰ যিটো অফিচ আছে সেই অফিচৰ ফালৰ পৰা এটি গুৰুত্বপূৰ্ণ ন'টিছ পাব্লিছ হৈছে এই ন'টিছত উল্লেখ কৰা হৈছে যে ইতিমধ্যে পাঁচ আঠ দুহেজাৰ চৌব্বিছত যিটো এডভাইচমেণ্ট পাব্লিছ কৰিছিলে কণ্টেকচুৱেল আৰু ষ্টেট পল কণ্ট্ৰেকচুৱেলৰ যিসকল শিক্ষক আছে তেখেতসকলৰ ৰিক্ৰু মানে ৰিক্ৰুইটমেণ্ট প্ৰচেছৰ বাবে বা ৰেগুলাৰ কৰাৰ উদ্দেশ্যে যিটো এডভাইচমেণ্ট কৰিছিলে ইতিমধ্যে বহু প্ৰাৰ্থীক মানে ৰিক্ৰুইট কৰিলে এপইণ্টমেণ্ট লেটাৰ দি দিলে তাৰে মাজত আঠশ চৌত্ৰিছৰ ভিতৰত চাৰিশ ছয়াশীগৰাকীৰ এপইণ্টমেণ্ট লেটাৰ হোল্ড কৰি ৰখা হৈছিলে আৰু এই প্ৰাৰ্থীসকলৰ বাবে আহিছে এটি ভাল খবৰ এই প্ৰাৰ্থীসকলে আজিৰ দিনটোত অৰ্থাৎ টুডে' অৰ্থাৎ একৈছ ন দুহেজাৰ চৌব্বিছ ফ্ৰম ফ'ৰ পি এম অনৱাৰ্ড মানে বিয়লি চাৰি বজাৰ পৰা ডি ডাব্লি ই ৰ যিটো ৱেবচাইট আছে ডি ডাব্লি ডট আছাম ডট জি অ' ভি ডট আই এন এইটো ৱেবছাইটৰ জৰিয়তে নিজৰ নিজৰ এপইণ্টমেণ্ট লেটাৰখিনি ইহঁতে ডাউনলোড কৰি ল'ব পাৰিব তো বন্ধুসকল মূল কথাটো হ'ল যে এই প্ৰাৰ্থীসকলে যদি এপইণ্টমেণ্ট লেটাৰ ডাউনলোড কৰিব বিচাৰে আজিৰ দিনটোত কৰিব পাৰিব বিয়লি চাৰি বজাৰ পৰা ষ্টাৰ্ট হ'ব আছাম ডি ডাব্লিউ ডি যিটো ৱেবচাইট আছে এই ৱেবচাইটৰ জৰিয়তে আৰু বিশেষ কথা ইয়াত উল্লেখ কৰিছে যদি আপোনাৰ কোনো গ্ৰীভেঞ্চ থাকে যদি আপুনি কোনো গ্ৰীভেঞ্চ ছাবমিট কৰিব বিচাৰে তেনেহ'লে বিষয়বস্তুবিলাক দিয়া হৈছে ইউডাইজ মিছমেচ কাৰেকশ্যন বা চেঞ্জ প্লেচ পষ্টিং এইবিলাকৰ ওপৰত যদি আপুনি কোনো গ্ৰীভেঞ্চ ছাবমিট কৰিব বিচাৰে তেনেহ'লে আপোনাৰ বাবে বাইছ ন দুহেজাৰ চৌব্বিছৰ পৰা চৌব্বিছ ন দুহেজাৰ চৌব্বিছলৈকে অৰ্থাৎ দুটা দিন অহা কাইলৈৰ পৰা চৌব্বিছ ন দুহেজাৰ চৌব্বিছলৈকে আপোনালোকে বিভিন্ন ধৰণৰ গ্ৰীভেঞ্চখিনি ছাবমিট কৰিব পাৰিব তো বন্ধু অল আপনাদের মানে প্রতিটা কাম অনলাইন আপনাদের হব কোনো ধরনের অফলাইন বা ইমেইলত কোনো কুয়েি লওয়া নহয় তো ইয়াত নোটিস উল্লেখ কৰিছে স্পষ্টক আপনার সময়ে সময়ে ডি ডাব্লি ওয়েবসাইট ভিজিট কৰি থাকিবলৈ বলে আপনার পরামর্শ দিচ্ছে নোটিসটর জড়িয়ে তো বন্ধু অল্প আজের ভিডিওটির জড়িয়ে এই খবরখানি আপনাদের জনাবলৈ চেষ্টা করল ভালপা নিশ্চয় এটি লাইক যান্ধবী শেয়ার করব আপনার মোটামুটি কমেন্ট সেকশনতন কমেন্ট করে জানাবলে না পাহাড়িব